আজি ভাদ মাহৰ পহিলা দিন। পৰম্পৰাগত নাম ডকা আৰু নাম ৰখা কাৰ্যসূচীৰ মাজেৰে ভাদ মাহৰ ওঠৰ প্ৰসংগৰ কাৰ্যসূচী পালনৰ বাবে সাজু হৈছে গুৰুজনাৰ জন্মস্থান শ্ৰী শ্ৰী বটদ্ৰৱা থান। হৰিনামৰ অমল ধ্বনিৰে মুখৰিত হয় গুৰুজনাৰ জন্মস্থানৰ আকাশ বতাহ। ঐতিহ্যময় পৰম্পৰা ৰক্ষাৰ মাজেৰে অনুষ্ঠিত কৰা হয় পবিত্ৰ ভাদ মাহৰ ওঠৰ প্ৰসংগৰ অনুষ্ঠান। মহাপুৰুষ দুজনাগুৰু শংকৰ মাধৱৰ তিৰুভাৱ তিথি, শ্ৰী শ্ৰী কৃষ্ণৰ জন্মোৎসৱ, নন্দ উৎসৱ আৰু বৈকুণ্ঠৰ কল্পতৰু ভাগৱত শাস্ত্ৰৰ চৰ্চা পৃথিৱীত এই ভাদ মাহতে আৰম্ভণি ঘটিছিল। সেয়ে ভাদ মাহ আমাৰ প্ৰত্যেকজন ভকত বৈষ্ণৱৰ বাবে বৰ আপোন। ভাদ মাহৰ ওঠৰ প্ৰসংগৰ নাম ৰখা সকলো কাৰ্যসূচী ঐতিহ্যময় পৰম্পৰাৰ আধাৰত হয়। শ্ৰী শ্ৰী বটদ্ৰৱা থান পৰিচালনা সমিতিয়ে শ্ৰী শ্ৰী নৰুৱা আৰু শ্ৰী শ্ৰী শলগুৰি এই দুই সত্ৰৰ ভকত বৈষ্ণৱসকলৰ উপৰিও গায়ন বায়ন সূত্ৰধাৰ নাম লগোৱা পাঠক দেউৰী মুক্তিয়াৰসকলৰ সম্পূৰ্ণ সহযোগত ঐতিহ্যময় পৰম্পৰাৰ ধাৰাবাহিকতা ৰক্ষা কৰি অনুষ্ঠিত কৰিব ভাদ মাহৰ সকলো ধৰ্মীয় অনুষ্ঠান। ইতিমধ্যে স্বচ্ছতাৰ ওপৰত গুৰুত্ব আৰোপ কৰি ভকতসকলে পৰিৱেশ নিকা কৰি তুলিছে। পুৱতি নিশাৰ পৰা কীৰ্তন ঘৰৰ পিৰালিত বহি নাম ডকা পৰম্পৰাৰে আৰম্ভ হোৱা ভাদ মাহৰ স্বকীয় তথা মৌলিক প্ৰসংগসমূহে গুৰুজনাৰ পবিত্ৰ জন্মভূমিৰ সত্ৰ কৃষ্টিৰ বৈভৱময় পৰিৱেশ গৰিমামণ্ডিত ৰূপত উজ্বলাই ৰাখিছে। বটদ্ৰৱা থান পৰিচালনা সমিতিয়ে ভাদ মাহ পালনৰ প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে। তীৰ্থযাত্ৰী দৰ্শনাৰ্থীসকলক বটদ্ৰৱা থানত সেৱা ল'বলৈ অনুৰোধ জনাইছে বটদ্ৰৱা থান পৰিচালনা সমিতিয়ে। মাহতে কৃষ্ণৰ জন্মাষ্টমী, পিছতে পাঁচতী অৰ্থাৎ ধনুৎসৱ আৰু বৰদোৱাৰ এটা বিশেষ সাংস্কৃতিক কাৰ্যসূচী হ'ল এই ভাদ মাহৰ শেষৰ দিন সংক্ৰান্তিৰ দিনা ইয়াত নাম সামৰণি উৎসৱ কৰা হয়। সৰুৰ পৰা ডাঙৰলৈ 200-300 শিশু ভকতসকলে হাতত তাল লৈ ঘোষাৰ ৰেখতে এই গোটেই কীৰ্তন ঘৰৰ ভিতৰত ভৰি মানুহৰ ৰেখতে এই প্ৰায় 3 ঘণ্টা 3.5 ঘণ্টা এই সাংস্কৃতিক অনুষ্ঠানটো কৰে আৰু গোটেই বৰদোৱাৰ কীৰ্তন ঘৰৰ চাৰিওফালে পৰিভ্ৰমণ কৰি নাম সামৰা হয়, যিটো নাম ঘোষা কীৰ্তনীয়া নাম সামৰা হয়। এনেই বৰদোৱাত নাম সামৰা নহয়, কিন্তু সেই বিশেষ ভাদ মাহ উপলক্ষে যি নাম ঘোষা কীৰ্তনীয়া নাম সেই নামহে সামৰা হয়। কাৰণ ভাদ মাহৰ পিছত ঘোষা কীৰ্তনীয়া নাম বৰদোৱাত আৰু পালন কৰা নহয়। যি নহওক, এই পবিত্ৰ ভাদ মাহত অসমৰ সত্ৰসমূহত নামঘৰসমূহত যেনেকৈ পবিত্ৰতা ৰক্ষা কৰি ভকতসকলে হৰি নাম ধ্বনি বিলীন হৈ ঠিক তেনেকৈ বৰদোৱাবাসীও আমি এই বৰদোৱাৰ কীৰ্তন ঘৰত বৰদোৱাৰ কীৰ্তন ঘৰৰ বাউণ্ডেৰীৰ ভিতৰত আমি পূৰ্বতে বাকীকেইটা মাহত 14 প্ৰসংগ কৰিছিলোঁ, কিন্তু ভাদ মাহত 18 প্ৰসংগ, 4টা প্ৰসংগ বৃদ্ধি হৈ 18 প্ৰসংগ হয়। এই 18 প্ৰসংগৰ মাজেদি আমি বৰদোৱাই গোটেই কাৰ্যসূচী ভাদ মাহৰ পবিত্ৰতা ৰক্ষা কৰাৰ কাৰ্যসূচী আমি ৰূপায়ণ কৰি বটদ্ৰৱাৰ পৰা আজাহাৰ উদ্দিন আহমেদৰ প্ৰতিবেদন, নিউজ আছাম 8।